মোৰ কবিতাৰ শিৰোনাম তুমি হেৰাই গলা মোৰ পৰা। কাহিলে পোৱা খিৰিকী মেলি দেখিছিলোঁ যেন তুমি থৈ গৈছিলা নিয়ৰত তিতি থকা দৌৰিবনত পাৰি থোৱা এখন ফুলাম গামোচা। বহু কথা কম তোমাক আৰু নিজকে, ক'ব বিচাৰিও গৈছোঁ কিয় নীৰৱে। তোমাৰ কোমল কোমল কথাবোৰ আৰু হাঁহি সদায় ভাঁহি উঠিছিল এটি মৃণাল মধুৰ বাঁহী। কিয় হৈ পৰিলা নিশব্দ নিন্দাবিহীন উজাগৰি ৰাতি, বেয়া নাপাবা আকৌ সুধিছোঁ কিয় কৰিলা এনেদৰে মোক, কিয় এনেকৈ কৰি থৈ গুচি গ'লা অকলশৰীয়া মোক। জানা ভালপোৱা জনৰ নহয় সমাধি, ভালপোৱা জনৰ হয় হেনো সঁচা হিতী, কিন্তু এয়া কি আজি তুমি মোৰ পৰা বহুত দূৰত। মই চিঞৰি চিঞৰি মাতিছোঁ উভতি সামৰি জীৱনত, মই চিঞৰি চিঞৰি মাতিছোঁ উভতি সামৰি জীৱনত।